নমস্কাৰ বন্ধুসকল, মোৰ এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি এখন ছোৱালী ফুটবল খেল দেখাবলৈ আপোনালোকক লৈ আহিছোঁ। বোলক আমি ফুটবল খেললৈ যাওঁ। আমাৰ আইচ কাপৰ কাৰণে ৰেফাৰীসকল ড্ৰেছ পৰিধান কৰি আছে। এয়া লাকী ৰঞ্জন বৰুৱা, এজন ভাল প্ৰাক্তন খেলুৱৈ আৰু ভাল খেল পৰিচালক। আজি চাগে মূল ৰেফাৰী হিচাপে লাকী ৰঞ্জনে থাকিব চাগে। বাঁচুৰি বজোৱা, হে কোনে বজাব বাঁহী? লাকী ৰঞ্জন বৰুৱা, লগত আছে বিনয়, এইফালে কিবা এটা ক, হাই হেল্ল' কিবা, হাই ইয়া বিনয়। আৰু কি দুজন ইটো মূৰত আছে, এইফালে ৰাজীৱ, আমাৰ ৰাজীৱ শইকীয়া। সকলোৱে আগতে বল খেলিছিলে আৰু এতিয়া খেলাবলৈ ধৰিছে, হয় নাই? এতিয়া বৃদ্ধ কালত খেলে, এতিয়া বৃদ্ধ। ইয়াৰ নামটো কি আছিলে? চন্দন, ইয়েছ চন্দন। আমিও এনেকৈ ড্ৰেছ কৰিছিলোঁ, আজিকালি এৰিছোঁ আৰু ন, মাজে নাই, আজিকালি প্ৰায় নোধোৱাই হৈছোঁ। ঠিক আছে, আমি দেখিছোঁ খেলাবলৈ যোৱা আগমুহূৰ্তত আমাৰ পৰিচালকসকলে কোনখিনি কথা আলোচনা কৰে তাৰ মই অলপ আপোনালোকক দেখাইছোঁ। আপোনালোকে চাব, মই বেক কেমেৰা কৰি দেখাইছোঁ। লাইনটো পুৰা ওচৰত যদি হয় এনেকৈ দেখাই দেখাই দিলে হ'ল, হা বেলেগ ক'বলগীয়া নাই, আছে লষ্ট টাইম থাকিব দেখা দিব। মই লষ্ট টাইম 30 মিনিটৰ গেম হয়, এতিয়া ক'ব 35 মানে ফৰ্টি হয়, মুঠতে মই 3 মিনিটৰ আগত দেখাম, ফৰ্টি হ'লে 47 দেখাম, 35 হ'লে মই 32 দেখাম বা 33 দেখাম, 2-3 মিনিটৰ আগত দেখাম, খেল চাই ল'ম। দেই প্ৰি মেচ ডিছকাশ্যন চলি আছে আমাৰ পৰিচালকসকলৰ মাজত, ক'বলগীয়া কাৰণে ধুনীয়া খেলখন ওলাই আহিব লাগে। দেই ঠিক আছে, প্ৰে কৰি লওঁ। এইদৰে পৰিচালকসকলে খেলখনৰ আগত সাজু হ'লে লাকিক পালোঁ এইফালে দাস, অৰুজ দাস, অৰুজ দাস, এয়া অৰুজ দাস আজিকালি খেলিবলৈ আহিছে, ভাল প্ৰাক্তন খেলুৱৈ। এইফালে আমাৰ ভাৰ্গৱ, নমস্কাৰ নমস্কাৰ, বৰ্তমান মোৰ লগৰ, মই আগতে এনেকুৱা পিন্ধিছিলোঁ, আজিকালি কমাই দিছোঁ। ঠিক আছে ধন্যবাদ। ছোৱালী টীম দুয়োটাই সম্পূৰ্ণ খেলৰ বাবে সাজু হৈ আছে। ইয়াৰ পৰাই মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তোমালোক কোন টীম, কোন ডিষ্ট্ৰিক্ট? চৰাইদেউ, চৰাইদেউ দিছে। খেলুৱৈসকলক ইয়াতে চেক কৰি আছে, চেক সম্পূৰ্ণ হোৱাৰ পাছতে খেলপথাৰলৈ লৈ যাব ইয়াৰ পৰা। চৰাইদেউ ভালে আছে? এইটো শিৱসাগৰ, এইটো শিৱসাগৰ, এইখিনি নকওঁ। এতিয়া মই আমাৰ মাননীয় জিলা উন্নয়ন আয়ুক্ত মহোদয়, আমাৰ ভৰত হাজৰিকাদেৱে অনুৰোধ জনাব, তেখেতে খেলখন উদ্বোধন কৰিব। শিৱসাগৰৰ গৌৰৱ আই এছ এল খেলুৱৈ, মুম্বাই চিটি এফ চিৰ খেলুৱৈ, পানীবিলৰ প্ৰাঞ্জল ভূমিজ আৰু গড়গাঁৱৰ প্ৰজ্ঞান সুন্দৰ গগৈ, যি নৰ্থ ইষ্ট ইউনাইটেড দলত খেলি আছে, দুয়োকে সম্বৰ্ণনা জ্ঞাপন কৰিছে। ছোৱালী দুয়োটা দলকে শিৱসাগৰ জিলাৰ ৰেফাৰী বোৰ্ডৰ চেয়াৰমেন অখিল গগৈ ডাঙৰীয়া আগবঢ়াই লৈ আহিছে, লগতে ফুটবল সম্পাদক মৃণাল চুতীয়া আহিছে। আজি খেলখনৰ এটা উল্লেখযোগ্য দিশ হ'ল সীমান্ত পাংগিং শাৰীৰিকভাৱে সক্ষম ল'ৰাজনে খেলখন উদ্বোধন কৰিছে। শিৱসাগৰৰ উন্নয়ন আয়ুক্ত শুভম গোৱালা ছাৰৰ সৈতে অতিথিসকলে খেলুৱৈৰ লগত পৰিচয় হৈছে, তাৰ অলপ দেখাইছোঁ আপোনালোকক। আমাৰ
কেমিন খেলাব এইফালে অলপ হাঁহি মেলি দে চাই মেলি এই প্ৰাঞ্জল এইফালে চাই মেলি হাঁহি মেলি দে অকণমান এইফালে শিৱসাগৰ মহিলা ছোৱালী টীমৰ আমাৰ কোচ বিপিন দা কি ক'ব কিমান আশা জিকা আশা কৰিছে জিকাটো আশা কৰিছোঁ খেলেহে কি কয় এতিয়া কিমানখিনি আগবাঢ়িব পাৰে বিপিন আজকোঁৱৰ প্ৰাক্তন ফুটবল খেলুৱৈ এইফালে আছে পানীবিল স্কুলৰ প্ৰধান শিক্ষক ছাৰৰ টীমে ছোৱালী আৰু ল'ৰা দুয়োটাতে শিৱসাগৰ চেম্পিয়ন হৈছিলে ছাৰে মেনেজাৰটো আসনত বহি আছে টীম মেনেজাৰ হৈ আছে ছোৱালী টীম ছাৰ বহুত ফূৰ্তি ন দুয়োটা টীম শিৱসাগৰ চেম্পিয়ন এতিয়া আশা কৰিছে হয় শুভেচ্ছা থাকিল কোৱা নাই তুমি কি নাম দহ নম্বৰ জাৰ্চিয়ে নে আৰু দ্বিতীয়টো ইটো আনটো কোনে দিছিলে বিনীতা কত ঠিক আছে ভাল খেলিছা আৰু ভাল খেলিবা হা শুভেচ্ছা থাকিল এতিয়া ফাৰ্ষ্ট হাফ গৈছে হয় নাই ঠিক আছে ফাৰ্ষ্ট গ'ল বিনীতা ঠিক আছে আৰু ভাল খেলা ভাল খেলিছা শুভেচ্ছা থাকিল ছেকেণ্ড হাফৰ খেল ষ্টাৰ্ট হ'ল আমি খেল চাওঁ অলপ শিৱসাগৰৰ উন্নয়ন আয়ুক্ত শুভম গোৱালা ছাৰে আগত আহি একেবাৰে খেল উপভোগ কৰি আছে হিমন্ত
ফুটবল খেলে চা ফুটবল খেলে টিচাৰ কৰে ফুটবল খেলে কিন্তু ভালকৈ ছোৱালী টীম এটা উলিয়াব খেলখনত চৰাইদেউ দলে শিৱসাগৰ দলেও 2-1 গ'লৰ ব্যৱধানত পৰাজিত কৰে। ছোৱালী চূড়ান্ত খেলৰ ৰাণাৰ্ছ আপ দল পানীবিল উচ্চ মাধ্যমিক বিদ্যালয়ৰ দল এয়া বঁটা প্ৰদান কৰিছে প্ৰকাশ কটকীচাৰে। পানীবিল স্কুলৰ প্ৰধান শিক্ষক আৰু খেলুৱৈসকলে বঁটা গ্ৰহণ কৰিছে। ছোৱালীৰ ফেয়াৰপ্লে বঁটা লাভ কৰিছে ডিমৌ টাউন উচ্চ মাধ্যমিক বিদ্যালয়ৰ দলে। প্ৰধান শিক্ষক সৈতে খেলুৱৈসকলে বঁটা গ্ৰহণ কৰিছে আব্দুল জলিল ছাৰৰ পৰা। বিশিষ্ট শিক্ষাবিদ ডক্টর শর্মাজ্যোতি মহন্ত আমার সম্মান্য বিদ্যালয় সমূহ সম্মান্য পরিদর্শক কমল গগৈ প্ৰমাণপত্ৰ প্ৰদান কৰিবৰ কাৰণে মই আমাৰ মাজত উপস্থিত থকা সন্মানীয় মনোজ বৰঠাকুৰদেৱক মই অনুৰোধ জনাইছোঁ। বিশিষ্ট সাংবাদিক মনোজ বৰঠাকুৰ ডাঙৰে প্ৰমাণপত্ৰ প্ৰদান কৰিব। মই ৰাজা চেতিয়া নিৰাশী সংমেলন মই আগবঢ়াইছোঁ।